Hello everyone, কেনে আছে আপোনালোক মোৰ পিছে ভালে এই মোৰ নতুন টা ব্লগত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এতিয়া মই কলে যাবলে গৈ আছো দেখিছেনে এই ৰাস্তাতে আছো মই এইফালে দলা লৈ আহিছো অ দলা দি কুদি আ যাবা মই মুনা শুনা পা একো না পা মই মুনা টা লৈ নে ৰাগে দিয়া এইখনতে 50 টকা এটা আনিছো আহা যাবা আহা পিঠাগুড়ি খুনিবলৈ গৈ আছো এতিয়া ৰোজা আহিছে ন ৰোজা মাহটোতো পিঠাগুড়ি নহলে নহবই পিঠাগুড়ি নহলে আধৰুৱা হৈ থাকিব সো হেতু কাৰণে পিঠাগুড়ি খুনু ৰাতিপুৱাতে জলপান অলপ খুনিলো মিক্সিত তাৰপিছত এতিয়া পিঠাগুড়ি খুনিবলৈ যাও এ মিল ন হে মিল বুলিয়ে কয় ন আহা মিল বুলিয়ে কয় ই পিঠাগুড়ি খুনি কৰ দেখি বা বৰিয়া বগা বগা লাগিছে দে দুজনী দুজনী গাভৰু কঁকাল বেঁকা কৰি কৰি গৈ আছে বাই পিঠাগুড়ি মাৰিবলৈ আহি এয়া দেখিছেনে এয়া চাইমাপিটিক খালি লৈ থাকিব লাগে পুজত তাৰপাছত এই মেচিনটো চাওক এইফালে মই এবাৰ প্ৰথম দেখিছোঁ এই ইয়াতে মানে পিঠাগুড়ি মাৰে এয়া পিঠাগুড়ি আছে অলৰেডি মৰা হৈ আছে ইয়াতো আছে এগালো মনটোতে এটা যাবই নালাগে আমাৰ দূৰলৈ ভালহে ওচৰতে চাউল আছিলে এয়া মানে এনেকে মাৰে ইয়াত এয়া পিঠাগুড়ি মাৰা হৈ আছে আমাৰ চাউলখিনি হৈছে এইখিনিবিলাক চাইডতে আছে টাববিলাক বহুত ভাল লাগিছে এইবিলাক এল'ভেৰা জেল লগাইছে কাৰেণ্ট নাছিলে যে ভাবিহঁতৰ ঘৰত গুচি আহিলোঁ বাই মই মিলি আকৌ এতিয়া মানে হেৰিয়ত যাওঁ এই কাৰেণ্টটো আহি গ'ল তাৰপিছত এতিয়া পিঠাগুড়ি শুনি আছে মাৰি আছে চ' তাতে যাওঁ আৰু বাই ডং ডংকৈ গৈহে আছে এইফালে মেচিন চলিয়ে আছে আপোনালোকে মাত শুনিবলৈ পাইছেই চাগে ভিতৰত কথাই নুশুন ইমান আকৌ জোৰে বতাহ ধুমুহা দিব নেকি আল্লাহ মাবুদেহে জানে বৰষুণ নিদিলেহে ৰক্ষা এইকেইদিন ইমান তিনিদিন ধৰি বৰষুণ দিয়ে আছে ইমান অশান্তি লাগে বৰষুণ দিলে বোলে যাব এতিয়া যাবলৈ নোৱাৰিম নহয় এনেকুৱা হেৰিয়ত কিমান বতাহ দিছে কেনে কিমানকৈ কাপোৰ নোৱাৰি কাপোৰ পৰি গৈছে বহুত বতাহ বৰষুণ আহিব পাৰে সম্ভাৱনা আছে মানে এইয়া দেখিছে কিমান জোৰে মানে হেৰি হৈছে এয়া বতাহ দি আছে ৰমজান মাহ সকলোকে মোবাৰক চ' সেইটো কাৰণে ৰমজান মাহৰ কাৰণে পিঠাগুড়ি খুন্দা হৈ গ'ল অলৰেডি ন দাঁতকেইটা উলিয়াই আছো বেছিকে দাঁত ব্ৰাছ কৰিছো যে বেছিকে সেইটো কাৰণে বেছিকে ওলাই দেখাই দেখাই আছো ন হওয়া গরুয়ে লোকে হওয়া কি করে আছে সাপ ফ্রিয়ে আছে এইয়া বৰষুণৰ কাৰণে তিতা কাপোৰ আছিলে বাহিৰত আম্মাই অলপ সোমোৱালে তাৰপিছত বাকীকেইটা এতিয়া মই লৈ আহিলোঁ আৰু এতিয়া বৰষুণ পৰি আছে এয়া শ্ৰীদেৱী ত্ৰিদেৱী হৈ ৰখি আছে গোটেইকেইজনী কালি মানে হেৰি কালি উঠিব নালাগে কালি ৰাতি উঠিব লাগিব ন ৰোজা মুখত থাকিব পুৰহি ৰাতিপুৱালে মুখত থাকিব নহয় কালি উঠিলে আপোনালোকেও ৰেডি হওক আমিও ৰেডি হৈ আছোঁ ৰোজা ৰাখিবৰ কাৰণে কিমানখিনি পাৰোঁ ধৰিম আৰু যিমানটো পাৰোঁ আপোনালোকেও দোৱা কৰিব যাতে গোটেইকেইটাই পাৰোঁ এইফালে বাই ধৰিবনে নাই জানো চিন্তা কৰি আছে
ลูกจะถือตัวนัวเลยคิดว่าคนละคนจะเอฟเฟกต์ดับบ้าไปที่ดูดิเซ่บูรุคนนั้นวิดีโอตัวจะดีใช่อปุ่นนั่นก็รับหัลลักกิเลตไลค์คอมเมนต์แชร์และซับสไครป์กูรีดีบ